এজাক বৰষুণতে কৃত্ৰিম পাতত পূৰ গ'ল নাজিয়া নগৰৰ বিভিন্ন স্থান। বছৰ বছৰ ধৰি পৌৰসভাই অপৰিকল্পিতভাৱে নিৰ্মাণ কৰা নলা নৰ্দমাসমূহৰ আৱৰ্জনা পৰিষ্কাৰ নকৰাৰ বাবে এজাক বৰষুণত বুৰ যায় নাজিৰা নগৰৰ বিভিন্ন স্থান। যোৱা নিশাৰে পৰা অহা মুষলধাৰ বৰষুণৰ ফলত আজি কৃত্ৰিম বানত বুৰ গ'ল নাজিৰা নগৰৰ বিভিন্ন স্থান। কৃত্ৰিম বানত বুৰ গ'ল নগৰৰ মাজমজিয়াত স্থিত চৰকাৰী সাহায্যপ্ৰাপ্ত চিকিৎসালয়কে ধৰি চৰকাৰী ভালেকেইটা কাৰ্যালয়ৰ লগতে নগৰৰ ব্যৱসায়িক প্ৰতিষ্ঠান। যি কাম কৰিছে মানে এনেকুৱা উন্নতি কৰিলে মানে ফুটপাথৰ আজিলৈকে ফুটপাথ তলত যিখিনি বোকা থাকে সেইখিনি আজিলৈকে চাফাই কৰা নাই। এক নম্বৰ ফুটপাথটো যদি চেফা নহয় পানীটো যাব ক'ত? এনেই ফুটপাথ বনাই নাজিৰাত কাম দি ঠিকাদাৰসকলক কাম দি পইচা লুটি থকা কামেই হৈছে, তাৰ বাহিৰে একো হোৱা নাই। আৰু এইবোৰ ভাল কিবা কৰিছে বুলি কয় আপোনালোকে আজি ফৰমান এই পানী চক নাজিৰা টাউনৰ সোঁ মাজত এই টিফিন মতিকাৰ দোকান বুলি কয় তাতে ইমান পানী হৈ গৈছে। আমিতো ইমান পানী দেখাই নাছিলোঁ, লাইফত প্ৰথম দেখিছোঁ এই কৃত্ৰিম বানপানীতে ইমান পানী হৈছে। টাউন কমিটিয়ে কি কৰিছে নাজানো, তেওঁলোকে অকল জিকি মেলি গৈ মেলি কি কাম কৰিছে সেইটো আপোনালোকে নিজে দেখিছে, আৰু টাউন কমিটিয়ে ভাল কোনো কাম কৰা নাই তাকে মই কওঁ। বন্ধ হৈ পৰিল চৰকাৰী সাহায্যপ্ৰাপ্ত চিকিৎসালয়ৰ চিকিৎসা ব্যৱস্থা। চিকিৎসালয়খনৰ কোঠাৰ লগতে বাহিৰতো কৃত্ৰিম বানত বুৰ যোৱাত চিকিৎসককে ধৰি কৰ্মচাৰী প্ৰৱেশ কৰিব পৰা নাই। প্ৰকৃতিৰ দ্বাৰা প্ৰভাৱিত হোৱা এটা বস্তু, আৰু এই ক্ষেত্ৰত মানে যিহেতু আমাৰ ইয়াত পানী ওলাই যাব পৰা ব্যৱস্থা নাই, পৌৰসভাৰ যিটো নলা আছে সেই নলাটোৰ পৰা আমাৰ ইয়াৰ পৰা পানীটো ওলাই নাযায়। যিহেতু সেই নলাটোত গোটেই মানে বোকাৰ প্লাষ্টিক ইত্যাদিয়ে গোটেই নৰ্দমা মানে ভৰ্তি হৈ থকাৰ কাৰণে পানীটো নাটানে, নটনাৰ কাৰণে এতিয়া গোটেই হস্পিটেল চৌহদ জলমগ্ন হৈ আছে। নাজিৰাৰ পৰা জাকিৰ আখতাৰ হুছেইনৰ ৰিপৰ্ট, এনিভাৰ 24। মৰম ৰঙেৰে বৰ্ণিল কৰক জীৱন, বিধিগতভাৱে এটি সন্তান তুলি ল'বৰ বাবে লগ ইন কৰক www.kara.wcd.gov.in